চিনিপাওঁ কিয় চিনি নাপাওঁ চাওঁ কেতিয়া ৰিলিজ কেতিয়া হয় আৰু মানে নিউজ মন আছে চাবলৈ চাবলৈ মন আছে নাই পিছদিনা ফোন হ'বলৈ কৰিলে চিনিব বুলি পালে এইটো আৰু মিছা কথা কৈছে আৰু শ্বাহৰুখ খানক কিয় নে চিনি নাপাব চবেই চিনি পাব ইমান ডাঙৰ এটা বলিউডৰ এক্টৰ হা মই চিনি পাওঁ কিয় চিনি নাপাম ভাই আজি আমাৰ এই চাউথ বৈঠামাৰী জিপিৰ অন্তৰ্গত নাটপাৰাত তালগুৰি নাটপাৰাত আমাৰ মোৰ বিধায়ক পুঁজিৰ 3 লাখ টকীয়া ব্যয় সাপেক্ষে ইয়াতে লক্ষ্মী মন্দিৰৰ কমিউনিটি হলৰ এটা আধাৰশিলা স্থাপন আছিল আৰু সেই সুবাদে আমি ইয়াতে আহি উপস্থিত হৈছোঁ প্ৰথমটো মানে বিধায়কৰ কাৰ্যকালৰ যি প্ৰথম পুঁজি 1 কোটি টকা আমি পাইছিলোঁ আৰু তাৰে কিছু টকা আমি ইয়াতে দিবলৈ সক্ষম হৈছিলোঁ আৰু তাৰে আজি আমি আনুষ্ঠানিকভাৱে স্থানীয় ৰাইজ তথা স্থানীয় মুৰব্বীৰ লগত মিলিত হৈ আমি ইয়াৰে লক্ষ্মী মন্দিৰৰ কমিউনিটি হলৰ আধাৰশিলা স্থাপন কৰিলোঁ